আনহাতে অসম মিজোৰামৰ সংঘাতক লৈ উত্তাল হৈ পৰিছে ৰাজ্য। ঠায়ে ঠায়ে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে, শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ আয়োজন কৰিছে। আজি মিজোৰাম ভৱন দখল, বীৰ লাচিত সেনা অসমৰ। আমি সেই দৃশ্যাংশ দেখুৱাই আছোঁ এনেদৰে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে মিজোৰাম ভৱনৰ সন্মুখত। মুখ্যমন্ত্ৰীজনে সন্মুখৰ পৰা অসম অসমীয়াৰ কাৰণে খিলঞ্জীয়াৰ সন্মুখৰ পৰা ওলাই পিনি নেতৃত্ব দিবৰ কাৰণে কিন্তু আমি অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক আহ্বান জনাইছোঁ। আৰু এই মুহূৰ্তত আমি আৰু এটা আহ্বান জনাব বিচাৰিছোঁ যে দিল্লীতো বিজেপি চৰকাৰ, অসমতো বিজেপি চৰকাৰ, মিত্ৰ আজি উত্তৰ পূৰ্বাঞ্চলত যদি চাই বিজেপি মিত্ৰজোঁটৰ চৰকাৰ। গতিকে এই সুযোগতে মই ভাবোঁ যে নেতাৰ তেওঁৰ আহ্বায়ক মুখ্যমন্ত্ৰীজনাই এটা শক্তিশালী বলিষ্ঠ পদক্ষেপ ল'ব লাগে। অতি সোনকালে সীমাৰ যিটো জ্বলন্ত সমস্যা আছে, সমস্যাটো সমাধান কৰাৰ ক্ষেত্ৰত তেওঁলোকে বিহিত ব্যৱস্থা ল'ব কাৰণে অনুৰোধ জনাইছোঁ। আৰু সীমাত যিমানবিলাক সন্দেহযুক্ত নাগৰিকে ইতিমধ্যে বাস কৰিছে, যিসকলে সীমাত আমাৰ অসমীয়াৰ মাজত সীমামূৰীয়া ৰাজ্যৰ কাজিয়া লগোৱাৰ ক্ষেত্ৰত তেওঁলোকে ইন্ধন দিছে, তেওঁলোকৰ ক্ষেত্ৰতো যাতে এটা শক্তিশালী আৰু বিহিত ব্যৱস্থা লয় তাৰ কাৰণে অনুৰোধ জনাইছোঁ। তাৰ লগে লগে এই সন্দেহযুক্ত নাগৰিকখিনিক উচতাই দিবৰ কাৰণে যিসকল প্ৰতিক্ৰিয়াশীল চক্ৰই তেওঁলোকক সহায় সহযোগিতা কৰিছে, যিসকলে এই গোটেই শান্তি সম্প্ৰীতি বাতাৱৰণটো আঁতৰাই নিবৰ কাৰণে গভীৰ ষড়যন্ত্ৰত লিপ্ত হৈছে, তেওঁলোকৰ বিৰুদ্ধে অসম চৰকাৰে খুব কঠোৰ আৰু শক্তিশালী পদক্ষেপ ল'বৰ কাৰণে আজি আমি মুখ্যমন্ত্ৰীজনক আমি অনুৰোধ জনাইছোঁ। আজি যিডোখৰ অঞ্চলত হৈছে ইতিমধ্যে তাৰ পৰা দেখিছে বিভিন্ন ক্ষেত্ৰত ইতিমধ্যে মিজোৰাম ছাত্ৰ সন্থাইও ইতিমধ্যে তেওঁলোকক পত্ৰ পঠিয়াইছে যে দীঘলীয়া সময় তাত সন্দেহযুক্ত নাগৰিকে তাত আহি পিনি তেওঁলোকৰ মাটি দখল কৰাৰ যিটো প্ৰক্ৰিয়া আহিছে, কাৰণ মিজোৰাম আৰু অসমৰ মাজত আজিলৈকে তেনেকুৱা ধৰণৰ কোনো কাজিয়া হৈ থকা নাই। গতিকে কাজিয়া লগাবৰ কাৰণে যিখিনি সন্দেহযুক্ত নাগৰিক তাত আহিছে আৰু তেওঁলোকক যিসকলে প্ৰত্যক্ষ বা পৰোক্ষভাৱে এটা প্ৰতিক্ৰিয়াল চক্ৰৰ এইটো আপোনালোকে সংবাদ মাধ্যমৰ লগত জড়িত ব্যক্তি, আপোনালোকে যদি তাত যায় গম পাব কোনে কোনে তেওঁলোকক ইন্ধন যোগাইছে। গতিকে তেওঁলোকৰ বিৰুদ্ধেও যাতে এটা শক্তিশালী আৰু দৃঢ় পদক্ষেপ লয় সেই ক্ষেত্ৰত মই অনুৰোধ জনাইছোঁ। নহয় আটাইতকৈ দুৰ্ভাগ্যজনক এইটোৱে কথা, তেওঁ অহাৰ দুদিনৰ পিছতে মিজোৰামৰ ঘটনা হৈছে। গতিকে আটিমেট তেওঁলোকে গোটেই মুখ্যমন্ত্ৰী উত্তৰ পূৰ্বাঞ্চলৰ মুখ্যমন্ত্ৰীসকলৰ লগত সীমাৰ সমস্যাটোকে গুৰুত্ব সহকাৰে তেওঁলোকে আলোচনা কৰিছে। গতিকে ইয়াত এটা ডাঙৰ কথা যে সেই আলোচনা যে সম্পূৰ্ণ ব্যৰ্থ হৈছে, বিফল হৈছে, সেইটো মিজোৰামৰ ঘটনাই কিন্তু প্ৰতিপন্ন কৰিছে। গতিকে আমি বিচাৰিম যে সীমা সমস্যা যিহেতু কেন্দ্ৰীয় বিষয়, গতিকে কেন্দ্ৰীয় চৰকাৰে খুব গুৰুত্ব সহকাৰে উত্তৰ পূৰ্বাঞ্চলৰ এই সীমাক যাতে আমি ঠিক ঠাক কৰে তাৰ কাৰণে আমি আহ্বান জনাইছোঁ। আৰু চাওক, আপোনালোকে তাত গুৰুত্ব সহকাৰে একো বিচাৰ নকৰাৰ কাৰণে আজি দুদিনৰ ভিতৰতে গুৱাহাটীতে, কামৰূপ মেট্ৰ গুৱাহাটীতে, বৈশিষ্ট অঞ্চলৰ দক্ষিণ গণেশ নগৰত মেঘালয়ৰ মানুহে আহি পেলাই ইলেক্ট্ৰিক খুঁটা পুতিবলৈ পালে। এইবোৰ যদি কঠোৰতম সিদ্ধান্ত নলয় তেতিয়াহ'লে কেনেকৈ সমস্যা সমাধান হ'ব কওকচোন। সেইকাৰণে আজি আমি ইয়ালৈ আহিছিলোঁ, আমাৰ এটাই প্ৰতিবাদ আছিল যে আমি আমাৰ অসমৰ জাতীয় মানে সন্মানীয় পতাকা গামোচাখন তাত উৰাম বুলি, কোনো মানে হেৰি নকৰাকৈ শৃংখলাবদ্ধভাৱে, কিন্তু আমাক সেইটো যাবলৈ দিয়া নাই। চাওক, মিজো সাংসদ তেখেতে যিটো দিল্লীত যিটো মন্তব্য কৰিছে সেইটো আচলতে দুৰ্ভাগ্যজনক। আমি এটা কথা ক'ব বিচাৰোঁ মিজো সাংসদজনক, আপুনি কৈছে যে ইউ অল আৰ লাকি আছামিজ পুলিচ, উই হেভ নট কিলড ইউ, ইফ ইউ কাম এগেইন উইল কিল ইউ। আমি এটা কথা ক'ব বিচাৰোঁ, ইউ অল বাৰ্ক ইন নিউ দিল্লী, ইউ অল অনলি কেন বাৰ্ক ইন নিউ দিল্লী, বাট আছাম কেন ষ্ট্ৰাইক, এণ্ড ইফ আছাম উইল ষ্ট্ৰাইক দেন ন' বডি দেন মিজোৰাম উইল বি ভেনিচ ফ্ৰম দ্য মেপ অফ ইণ্ডিয়া। আমি তেওঁলোকে অকল কুকুৰৰ লেখীয়া দিল্লীত অকল ভুকিব জানে, আমি কিন্তু অসমীয়াই ভুকি নাথাকোঁ, আমি হাতে কাজে হাতে কামে কৰি দেখাব পাৰোঁ। আৰু যদি অসমীয়া হাতে কামে দেখাব দেখাব লগা হয়, মিজোৰাম বোলা যোনখন ৰাজ্য আছে এইখন কিন্তু ভাৰতবৰ্ষৰ মেপৰ পৰা নাইকিয়া হৈ যাব, পৰহিৰ পৰা অৰ্থনৈতিক অৱৰোধ হ'ব একত্ৰিত যুৱ পৰিষদে এইটো ঘোষণা পৰহি। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।